नमस्कार बंधुসকল मैं विजित आपलोगे साइंस एसामिस ऑनलाइन हेल्प यूट्यूब चैनल बंधुসকল प्रतिदिনৰ দৰে আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছে আপোনালোকৰ মাজলৈ খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব আৰু বন্ধুসকল যদি তেলেকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিও আপলোড কৰো তাৰ নটিফিকেশন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায় বন্ধুসকল প্ৰথম খবৰটিয়ে হৈছে বিজেপিৰ হেঁচাত কাম কৰি আহিছে নিৰ্বাচন আয়োগে এই বিস্ফোৰক অভিযোগ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰাৰ দ্বিতীয় পৰ্যায়ত ইভিএমৰ বিসংগতিৰ অভিযোগ দিয়াৰ পিছত নিৰ্বাচন আয়োগে কথা দিছিল যে তৃতীয় পৰ্যায়ত বিসংগতি নহয় কিন্তু তাৰ পিছত তৃতীয় পৰ্যায়ৰ নিৰ্বাচনত ইভিএমৰ বিসংগতি হ'ল এক সংবাদমেলত এই অভিযোগ উত্থাপন কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুন বৰাই স্ট্ৰং ৰুমৰ সিসিটিভি লিংক প্ৰাৰ্থীসকলক দিবলৈ আহ্বান কৰি সভাপতি ৰিপুন বৰাই নিৰ্বাচন আয়োগে বিজেপি চৰকাৰৰ হেঁচাত কাম কৰিছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰি এই কাৰ্যৰ ধিক্কাৰ দিছে বিভিন্ন বিসংগতি সম্পৰ্কে নিৰ্বাচন আয়োগক অভিযোগ দিয়াৰ পিছতো কোনো ধৰণৰ পদক্ষেপ লোৱা নাই বুলি অভিযোগ কৰি সভাপতি ৰিপুন বৰাই কয় যে নিৰ্বাচন আয়োগে এই সন্দৰ্ভত অসমৰ ৰাজ্যক যুক্তিসংগত স্পষ্টীকৰণ দিব লাগে বিজেপিয়ে পৰাজিত হোৱাটো স্পষ্ট হৈ পৰিছে আৰু তাৰ হেঁচাতে নিৰ্বাচন আয়োগে এইবোৰ কৰি আছে বুলি মন্তব্য কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে লগতে কয় যে ষ্ট্ৰং ৰুমত ৰাজনৈতিক দলক নিজাববীয়াকৈ সিসিটিভি কেমেৰা লগাবলৈ অনুমতি দিব লাগে ইফালে এই সন্দৰ্ভত যোৱা 28 তাৰিখে নিৰ্বাচন আয়োগলৈ প্ৰেৰণ কৰা চিঠিৰ কোনো প্ৰত্যুত্তৰ পোৱা নাই বুলি সদৰি কৰিছে সভাপতি ৰিপুন বৰাই নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা প্ৰত্যেকগৰাকী প্ৰাৰ্থীকে ষ্ট্ৰং ৰুমত থকা সিসিটিভি কেমেৰা লিংক দিব লাগে বুলিও দাবী কৰা সভাপতি ৰিপুন বৰাই যাতে প্ৰতিজন প্ৰাৰ্থীয়ে ষ্ট্ৰং ৰুম নিৰীক্ষণ কৰি থাকিব পাৰে বিজেপি চৰকাৰৰ ওপৰত আমাৰ ভৰসা নাই এই বুলি উল্লেখ কৰি 4 এপ্ৰিলত মহাজোঁটৰ সকলো প্ৰাৰ্থীকে ষ্ট্ৰং ৰুমত 24 ঘণ্টা পহৰা দিয়াৰ বাবে মানুহ নিয়োজিত কৰিবলৈ জনোৱা হৈছে বুলি সদৰি কৰা সভাপতি ৰিপুন বৰাই আনহাতে ৰাইজক এই ক্ষেত্ৰত সদা সজাগ হৈ থাকিবলৈ আহ্বান জনাইছে সভাপতি ৰিপুন বৰাই তিনিটা পৰ্যায়ৰ ভোটগ্ৰহণ হৈ যোৱাৰ পিছত আমি বিশ্লেষণ কৰিছোঁ মহাজোঁটে চৰকাৰ গঠন কৰিব লগতে তিনিটা পৰ্যায়ত আমি সুইপ কৰিম সভাপতি ৰিপুন বৰাই এইদৰে কয় ইফালে শিখা শৰ্মাক গ্ৰেপ্তাৰৰ সন্দৰ্ভত মুখ খুলি ৰিপুন বৰাই প্ৰশ্ন কৰে যে বিজেপিৰ সমৰ্থকে গণধৰ্ষণ কৰিব বুলি ছ'চিয়েল মিডিয়াত ভাইৰেল কৰিছে গতিকে তেওঁলোকক গ্ৰেপ্তাৰ কিয় কৰা হোৱা নাই পীযুষ হাজৰিকা কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই ৰাতাবাৰী সমষ্টিত বিধায়কৰ গাড়ীত ইভিএম ধৰা পৰাৰ পিছতো কিয় কোনো পদক্ষেপ লোৱা হোৱা নাই বুলি প্ৰশ্ন উত্থাপন কৰে সভাপতি ৰিপুন বৰাই পূব গুৱাহাটীৰ প্ৰাৰ্থী সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ সমৰ্থকে ভোটগ্ৰহণ কেন্দ্ৰত লিফলেট বিতৰণ কৰি আৰক্ষীৰ দ্বাৰা গ্ৰেপ্তাৰ বৰণ কৰাৰ ঘটনাত বিধায়কজনে লোৱা ভূমিকাক তীব্ৰ গৰিহণা দিয়ে কংগ্ৰেছে এফালে মহাজোঁটে বিজেপিতকৈ অধিক আসন লাভ কৰাই নহয় 100+ আসন লাভ কৰি চৰকাৰ গঠন কৰিম বুলি দাবী কৰিছে সভাপতি ৰিপুন বৰাই আনহাতে অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল আদি সকলো বিজেপি বিৰোধী দলকে মহাজোঁটৰ সৈতে সামিল হৈ বিজেপি বিৰোধী শক্তি বৃদ্ধি কৰিব লাগে বুলিও সভাপতি ৰিপুন বৰাই তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে কংগ্ৰেছৰ এটা দলে শ্বহীদৰ খবৰ ল'বলৈ গৈছিল যদিও চৰকাৰে দলটোক তাত প্ৰৱেশত বাধা প্ৰদান কৰিছে এই বুলি দাবী কৰিছে ৰিপুন বৰাই বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটিও হৈছে ৰাজ্য কঁপাই যোৱা এপিএছচি কেলেংকাৰীৰ মূল অভিযুক্ত ৰাকেশ পালৰ জামিন আবেদন নাকচ পুনৰ ৰাকেশ পালৰ জামিন আবেদন নাকচ কৰা হৈছে দীৰ্ঘদিন ধৰি কাৰাৰুদ্ধ হৈ আছে অসম লোকসেৱা আয়োগৰ প্ৰাক্তন অধ্যক্ষ ৰাকেশ পাল অসম লোকসেৱা আয়োগৰ পৰীক্ষাৰ বৃহৎ কেলেংকাৰীৰ বাবে গ্ৰেপ্তাৰ কৰিছিল ৰাকেশ পালক বুধবাৰে পালৰ পুনৰ জামিন আবেদন নাকচ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে ভঙাগড় আৰক্ষী চকীত থকা এক গোচৰৰ বাবে ৰাকেশ পালৰ জামিন আবেদন পুনৰবাৰ নাকচ কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ে বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটিয়ে হৈছে কৰ'ণাৰ ভেকচিন ল'লে চৰকাৰে প্ৰদান কৰিব সোণ ৰাজ্য চৰকাৰৰ অভিনৱ পদক্ষেপ কৰ'ণাৰ টীকাকৰণ কৰিলে চৰকাৰে প্ৰদান কৰিব সোণ গুজৰাট চৰকাৰৰ এই সিদ্ধান্তক লৈ এতিয়া সংবাদ মাধ্যমত সৰব চৰ্চা পৰিলক্ষিত হৈছে হিন্দুস্তান টাইমছৰ ৰিপৰ্ট অনুসৰি ৰাজ্যবাসীক কৰ'ণাৰ টীকাকৰণৰ প্ৰতি আগ্ৰহী কৰিবলৈ গুজৰাট চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰিছে ৰাজকোটৰ পৰা এই বিশেষ অফাৰ আৰম্ভ কৰা হৈছে প্ৰকাশিত খবৰ অনুসৰি টীকা গ্ৰহণ কৰা মহিলাসকলক ন'স্পিন আৰু পুৰুষক হেণ্ড ব্লেণ্ডাৰ প্ৰদান কৰিব গুজৰাট চৰকাৰে বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটিয়ে হৈছে অসমত মাস্ক পিন্ধাৰ প্ৰয়োজন নাই বুলি হিমন্ত বিশ্ব শৰ্মাই ক'ব নালাগিছিল এই মন্তব্য কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী ডাক্তৰ হৰ্ষবৰ্ধনৰ ৰাজ্যৰ স্বাস্থ্য তথা বিত্ত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাস্ক পিন্ধাক লৈ কৰা মন্তব্যক লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰী ডক্টৰ হৰ্ষবৰ্ধনে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰীগৰাকীয়ে কয় যে অসমত হিমন্ত বিশ্ব শৰ্মাই মাস্ক পৰিধান কৰাৰ প্ৰয়োজন নাই বুলি কৰা মন্তব্য উচিত হোৱা নাই মাস্ক পৰিধান কৰাটোৱে হৈছে কৰোনা মহামাৰীৰ পৰা হাত সৰা প্ৰথম আৰু
ডাঙৰ প্ৰতিষেধক। তেওঁ স্পষ্টভাৱে কয় যে বিশ্ব তথা দেশৰ এই সংকটৰ কালত সকলোৱে মাস্ক পৰিধান কৰাৰ অতি প্ৰয়োজন, সেয়া কোনোবা মন্ত্ৰীয়েই হওক বা উচ্চপদস্থ বিষয়াই হওক। উল্লেখযোগ্য যে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰৰ সময়ত এক ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ আগত অসমত কৰ'না নাই, অসমত মাস্ক পিন্ধাৰ প্ৰয়োজন নাই এই বুলি মন্তব্য কৰাৰ উপৰিও মাস্ক পিন্ধিলে বিউটি পাৰ্লাৰসমূহ কেনেকৈ চলিব এই বুলি মন্তব্য কৰিছিল। কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মতে দেশত দ্ৰুতগতিত কৰ'না সংক্ৰমণৰ ঘটনা সংঘটিত হৈ আছে। কৰ'নাৰ প্ৰতিষেধক উপলব্ধ হোৱাৰ বাবে বহু লোকে এতিয়া কৰ'নাৰ বাবে ল'বলগীয়া সাৱধানতা অৱলম্বন কৰাৰ প্ৰয়োজন নাই বুলি ভাবি লৈছে। এই ধাৰণাৰ বাবেই বৰ্তমান দেশত পুনৰ কৰ'নাৰ সংক্ৰমণৰ ঘটনা বৃদ্ধি পাইছে। সেয়েহে এনে ধাৰণা মানুহৰ মন মগজুৰ পৰা বাদ দি বিগত বছৰৰ সংকটকালীন সময়ৰ কথা মনত পেলাই পুনৰ দেশবাসীক সতৰ্ক হ'বলৈ আহ্বান জনায় কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। বন্ধুসকল, তাৰপিছত 5 নম্বৰ খবৰটিয়ে হৈছে একক সংখ্যাগৰিষ্ঠতাৰে কংগ্ৰেছ মহাজোঁটে চৰকাৰ গঠন কৰিব। সংবাদমেলত এই ঘোষণা আঞ্চলিক গণমৰ্চাৰ। বুধবাৰ আমবাৰীস্থিত গুৱাহাটী প্ৰেছ ক্লাবত এখনি সংবাদমেল সম্বোধন কৰে আঞ্চলিক গণমৰ্চাৰ নেতৃত্বই। এই সংবাদমেলত উপস্থিত থাকে মৰ্চাৰ সভাপতি তথা সাংসদ অজিত কুমাৰ ভূঞা আৰু মৰ্চাৰ কাৰ্যকৰী সভাপতি তথা দিছপুৰ সমষ্টিৰ প্ৰাৰ্থী মঞ্জিত মহন্তৰ উপৰিও মৰ্চাৰ কেইবাগৰাকীও নেতা। সংবাদমেলৰ জৰিয়তে মৰ্চাৰ সভাপতি তথা সাংসদ অজিত কুমাৰ ভূঞাই অসমত 3টা পৰ্যায়ত অনুষ্ঠিত হোৱা 2021 বিধানসভা নিৰ্বাচনত জনতাৰ সঁহাৰি আশাব্যঞ্জক বুলি উল্লেখ কৰি অসমবাসীক ধন্যবাদ জ্ঞাপন কৰে। তেওঁ লগতে কয় যে 2 মে'ত অসমত মহাজোঁটৰ চৰকাৰ হোৱাটো এক প্ৰকাৰ নিশ্চিত। ইভিএম বিসংগতিক লৈ ভূঞাই কয় যে ৰাজ্যৰ বিভিন্ন স্থানত ইভিএম টেম্পাৰিং কৰিবলৈ দুষ্ট চক্ৰে প্ৰচেষ্টা চলাই আছে যদিও ৰাজ্যৰ সতৰ্কতাৰ বাবে বহুখিনি ৰোধ হৈছে। এই ক্ষেত্ৰত নিৰ্বাচনী আয়োগৰ কঠোৰ স্থিতি গ্ৰহণৰ পোষকতা কৰে আঞ্চলিক গণমৰ্চাই। ইফালে দিছপুৰ সমষ্টিৰ সন্দৰ্ভত সাংবাদিকে সোধা এক প্ৰশ্নৰ উত্তৰত সাংসদগৰাকীয়ে কয় যে দিছপুৰ সমষ্টিত আঞ্চলিক গণমৰ্চা তথা কংগ্ৰেছ মহাজোঁটৰ প্ৰাৰ্থী মঞ্জিত মহন্ত বিজয়ী হোৱাটো একেবাৰে নিশ্চিত। আমি শেহতীয়াকৈ কৰা হিচাপ নিকাচত বিজেপি প্ৰাৰ্থী অতুল বৰা পৰাজিত হৈছে। মিত্ৰজোঁটে কিমানখন আসন লাভ কৰিব বুলি সোধা প্ৰশ্নৰ উত্তৰ দি তেওঁ কয় যে সংখ্যাগৰিষ্ঠতা লাভ কৰি মহাজোঁটে চৰকাৰ গঠন কৰিবই। প্ৰথম পৰ্যায়ত কংগ্ৰেছ মহাজোঁটে 20ৰ অধিক আসন লাভ কৰাটো নিশ্চিত। দ্বিতীয় পৰ্যায়ত 21ৰ পৰা 22খন আৰু তৃতীয় পৰ্যায়ত কংগ্ৰেছ মহাজোঁটে 26ৰ পৰা 30খন আসন লাভ কৰিব মহাজোঁটে। বন্ধুসকল, তাৰপিছত 6 নম্বৰ খবৰটিয়ে হৈছে কোভিড ভেকচিন সম্পৰ্কে কেন্দ্ৰীয় চৰকাৰক সমালোচনা ৰাহুল গান্ধীৰ। কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে বুধবাৰে কয় যে কোভিড-19 ভেকচিনেশ্যন সকলো বয়সৰ লোককে প্ৰদান কৰিব লাগে। এটা টুইট যোগে তেওঁ কয় যে এটা নিৰাপদ জীৱনৰ সুযোগ লাভ কৰাটো সকলো ভাৰতীয়ৰ প্ৰাপ্য। কেন্দ্ৰীয় স্বাস্থ্য সচিব ৰাজেশ ভূষণে মঙলবাৰে কৈছিল যে কোভিড ভেকচিন যিসকলে বিচাৰিছে তেওঁলোকক নহয়, যিসকলে ভেকচিন গ্ৰহণ কৰাটো প্ৰয়োজন তেওঁলোককহে কোভিড ভেকচিন প্ৰদান কৰিবলৈ লক্ষ্য লোৱা হৈছে। আৰু তাৰ পাছতে কংগ্ৰেছ নেতাগৰাকীয়ে এই টুইট কৰিছে। আনহাতে মঙলবাৰে ভাৰতীয় চিকিৎসা সংস্থাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক অনুৰোধ কৰিছে যে 18 বছৰ ঊৰ্ধৰ সকলো লোককেই ভেকচিন প্ৰদানৰ ব্যৱস্থা কৰিব লাগে। মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালেও কোভিড ভেকচিন সম্পৰ্কে এনেধৰণৰ নিজৰ অভিমত ব্যক্ত কৰিছে। বন্ধুসকল, তাৰপিছত 7 নম্বৰ খবৰটিয়ে হৈছে ৰঙিয়াত নিয়ন্ত্ৰণ হেৰুৱাই পুখুৰীত সোমাল যাত্ৰীবাহী বাছ। নিৰ্বাচনৰ দায়িত্বত থকা সুৰক্ষাকৰ্মী কঢ়িয়াই আনিছিল বাছখনে। ৰঙিয়াত নিৰ্বাচনৰ দায়িত্বত থকা সুৰক্ষাকৰ্মী কঢ়িওৱা গাড়ী দুৰ্ঘটনাগ্ৰস্ত। বাক্সা জিলাৰ তামুলপুৰৰ পৰা নিৰ্বাচনৰ দায়িত্ব সম্পন্ন কৰি আহি থকা অৱস্থাত ৰঙিয়া তিনিআলিত AS01 HC6324 নম্বৰৰ বাছখনে নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে এটি বিদ্যুতৰ খুঁটাত খুন্দা মাৰে। তাৰ পিছত এডাল গছত খুন্দিয়াই ওচৰতে থকা আছুৰ শ্বহীদ বেদী প্ৰাংগণৰ পকীবাৰত খুন্দা লাগি এটা পুখুৰীত সোমাই পৰে। দুৰ্ঘটনাটোত বহুকেইজন পথচাৰী কোনোমতে ৰক্ষা পৰে। এখন প্ৰাথমিক বিদ্যালয়ৰ সন্মুখত সংঘটিত দুৰ্ঘটনাটোত বাছখনত থকা এজন RPSF জোৱান গুৰুতৰভাৱে আহত হোৱাৰ লগতে বহুকেইজন জোৱান কিছু পৰিমাণে আহত হয়। পিছত আহত জোৱানক ৰঙিয়া ৰেলৱে পলিক্লিনিক হাস্পতালত ভৰ্তি কৰোৱা হয়। জোৱানকেইজনে পশ্চিমবংগৰ নিৰ্বাচনৰ দায়িত্বৰ বাবে বুধবাৰে ৰাওনা হোৱাৰ বাবে ৰঙিয়ালৈ আহিছিল। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে শ্বহীদক অপমান কৰা লেখিকা শিখা শৰ্মাক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ। সামাজিক মাধ্যমত বিতৰ্কিত পোষ্ট দি গ্ৰেপ্তাৰ হোৱা লেখিকা শিখা শৰ্মাক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদে জানিবলৈ দিয়া অনুসৰি শিখা শৰ্মাক ভাৰতীয় দণ্ডবিধিৰ কেইবাটাও অভিযোগৰ অধীনত ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে, যাৰ ভিতৰত আছে দেশদ্ৰোহী IPC 124 এৰ দৰে গোচৰ। উল্লেখযোগ্য যে ছত্তীশগড়ত মাওবাদীৰ ভয়ংকৰ আক্ৰমণত 22 গৰাকীজন শ্বহীদ হোৱাৰ পিছত শিখা শৰ্মাই ফেচবুকত বিতৰ্কিত মন্তব্য কৰিছিল।
তেওঁৰ মন্তব্যটো আছিল এনেধৰণৰ, দৰমহালৈ চাকৰি কৰা মানুহ কৰ্তব্যত মৰিলে শ্বহীদ নহয়, তেনেকৈ হ'লে বিদ্যুৎ স্পষ্ট হৈ মৰা বিদ্যুৎ কৰ্মচাৰী শ্বহীদ, ৰাইজক আৱেগিক নকৰিব সংবাদ মাধ্যম। এই মন্তব্যত দৃষ্টিগোচৰ হোৱাৰ পিছতে লেখিকাগৰাকীৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিবক্তা অমিতাকা বৰুৱা আৰু অন্য এগৰাকীয়ে দিছপুৰ থানাত এজাহাৰ দাখিল কৰিছিল। এই এজাহাৰৰ ভিত্তিত দিছপুৰ থানাই মঙলবাৰে বিয়লি শিখা শৰ্মাক সোধা পোছা কৰি গ্ৰেপ্তাৰ কৰে আৰু তাৰ পিছত সন্ধিয়া পাণবজাৰ মহিলাৰক্ষী থানালৈ লৈ যোৱা হয়। বুধবাৰে পাণবজাৰ মহিলাৰক্ষীয়ে শিখা শৰ্মাক আদালতত হাজিৰ কৰোৱায়। উল্লেখযোগ্য যে শিখা শৰ্মাৰ এই বিতৰ্কিত মন্তব্যৰ পিছত বিভিন্ন লোকে তেওঁক কঠোৰ ভাষাৰে সমালোচনা কৰা পৰিলক্ষিত হৈছে। বন্ধুসকল, তাৰ পিছত 9 নম্বৰ খবৰটিয়ে হৈছে কৰোনা সংক্ৰমণ ৰোধ কৰিবলৈ বিশ্বনাথ জিলাত জাৰি কৰা হৈছে 144 ধাৰা। দেশৰ কেইবাখন ৰাজ্যত বাঢ়িবলৈ ধৰা কোভিড-19ৰ সংখ্যাৰ প্ৰতি লক্ষ্য ৰাখি বিশ্বনাথ জিলা প্ৰশাসনে জিলাখনত 144 ধাৰা জাৰি কৰিছে। কৰোনা সন্দৰ্ভত বৰ্তমানৰ পৰিস্থিতি বুজ লোৱাৰ উদ্দেশ্যে বুধবাৰে বিশ্বনাথ জিলা উপায়ুক্ত প্ৰণৱ কুমাৰ শৰ্মাই উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত এখন উচ্চস্তৰীয় বৈঠকৰ আয়োজন কৰে। সতৰ্কতামূলক ব্যৱস্থা স্বৰূপে বিশ্বনাথ জিলাৰ সকলো ৰাজহুৱা স্থান, ব্যৱসায়িক প্ৰতিষ্ঠান, শিক্ষানুষ্ঠান, চৰকাৰী আৰু বেচৰকাৰী সকলো কাৰ্যালয়তে মাস্ক পৰিধান কৰাটো বাধ্যতামূলক কৰিছে। ইয়াৰ উপৰি প্ৰতিজন লোককে সামাজিক দূৰত্ব বজাই ৰাখিবলৈ আহ্বান জনোৱা হৈছে। আনহাতে উপায়ুক্তগৰাকীয়ে স্বাস্থ্য বিভাগৰ দ্বাৰা প্ৰতিদিনে অতি কমেও 1000 গৰাকী লোকক কোভিড পৰীক্ষা কৰোৱাটো লক্ষ্য স্থিৰ কৰি লোৱা বুলি জানিবলৈ দিয়ে।